দিয়ক আৰু আজি হৈছে 13th of April সো এতিয়া আমি আহি পাইছোঁ নৰ্থ ছিকিম যোৱাৰ আধা ৰাস্তামান সো আমি লাঞ্চ টাঞ্চ কৰি ল'লোঁ সো এইখন এইখন এখন গেট ইয়াৰ পৰা আমি নৰ্থ ছিকিমলৈ ভিতৰলৈ যাম ইয়াতে বহুত ঠাণ্ডা ঠাণ্ডা একদম কি ধুনীয়া হাৱা মেলি আছে একদম ধুনীয়া এফালে পুৰা হিল হিল হিরোইন কো ফটো উঠাও জিরো জানছ জিরো কো দিয়া চলা এক্সট্রা হবে হ্যাঁ ভাই তো কটো জানছ জানছ সাজন গুমি রাখ না একটা লাখ হয় না আজকে পৌঁছ গে আপনি হ্যাঁ ইধার
গ্লোভস লৈ ললো, ঠাণ্ডা ঠাণ্ডা, ইমান ঠাণ্ডা। তো আমি বাজাৰ কৰাইছো অলপমান, এনেই এনেই পইচা পাতি নাই, কি কৰোঁ। এছ বি আইৰ এইটো ওচৰতে আছে কিন্তু পইচা নাই, লুট পা লাগব, এইটো লুটি চুটি বহুত পইচা লৈ বাজাৰ কৰিব লাগব আমি। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনিলৈয়ে। গোটেই দিনটো ইমান দূৰ অহা মেলা এইবিলাক কৰাতে গ'ল, আৰু এতিয়াতো ডান্স চলিয়ে থাকিব গোটেই ৰাতি, কাৰণ কালি ৰাতিপুৱা আমি 5টা বজাতে উঠিব লাগিব, কাৰণ কোৱা হৈ গৈছে আমাক 5টাত উঠিব। চ' কাইলৈ লগ পাম নতুন এটা ভিডিঅ'ত, তেতিয়ালৈ গুড নাইট এণ্ড বাই।